ধুপধুরার গুলিয়ান পড়াত পথ দুর্ঘটনা নিহতর সংখ্যা চারিজনলে বৃদ্ধি চিকিৎসালয় দুজনের মৃত্যু হওয়ার বিপরীতে গুয়াহাটীতে আনি থাকা অবস্থাতে এজনের মৃত্যু আলট্রাবাস বলেরো আর স্কুটির মাজত সংঘটিত হয়েছিল সংঘর্ষ ক্রাইম ব্রাঞ্চর সহায়ত আমদাদুল হত্যাকাণ্ডর তদন্ত সানমারি আরক্ষীর সানমারি থানা কেবাটাও কিন্নর ক্রাইম ব্রাঞ্চর পোষা পোষা শিবসাগর গ্রেপ্তার আরো এজন অভিযুক্ত কোকরাঝারত 16 বছরীয় কিশোরীক ধর্ষণ নিচাজাতীয় টেবলেট খুয়াই অপহরণ করে ধর্ষণ এটা দম্পতর অভিযুক্ত আনোয়ার হোসেনক গ্রেপ্তার আরক্ষীর একত্রিত বিরোধী তীব্র কটাক্ষ বিটিআর প্রধান প্রমোদ বড়োর বিরোধী একত্রীকরণে ক্ষতি করব নোয়ারে বিজেপি মিত্রজোট বিপিএফক এনডিএ সামিল করলে ইউপিপিএলর আপত্তি নাই বলে তাৎপর্যপূর্ণ মন্তব্য প্রমোদ বড়ো কাইলৈ সোণাৰীত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হ'ব প্ৰাক্তন শিক্ষামন্ত্ৰী শৰত বৰকটকীৰ উলুবাৰী বাসগৃহ আৰু ৰাজীৱ ভৱনত বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীক শ্ৰদ্ধাঞ্জলি সোণাৰীলৈ নিয়া হৈছে বৰকটকীৰ নশ্বৰ দেহ অভিযুক্ত 30 অক্টোবৰে অতিক্ৰম কৰিলে 15টা বছৰ 2008 চনত ধাৰাবাহিক বোমা বিস্ফোৰণৰ ভয়াৱহ স্মৃতি কৰিলে ৰাজ্যবাসীয়ে মহানগৰীৰ গণেশগুৰিত অনুষ্ঠিত হ'ল ৰাজহুৱা ডিব্ৰুগড়ত খোল খালে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ ফুকুলা স্বৰূপ অসম চিকিৎসা মহাবিদ্যালয়ত মোবাইলৰ ফ্লেশ লাইটৰ পোহৰত ৰোগীৰ চিকিৎসা সেৱা এ এম চি এইচৰ জৰুৰীকালীন ৱাৰ্ডত ঘটিল আজব ঘটনা বিলাচীপাৰাত আৰক্ষীৰ জালত দুই অস্ত্ৰধাৰী যুৱক বিলাচীপাৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাথপাৰাত আৰক্ষীৰ অভিযান অভিযানত জব্দ পিষ্টল লগতে গুলীসহ জব্দ এখন বাইক মহাৰাষ্ট্ৰত প্ৰতিবাদৰ মাজতে দুষ্কৃতিকাৰীয়ে জ্বলাই দিলে এন চি পিৰ বিধায়কৰ ঘৰ মাৰাঠী সংৰক্ষণক লৈ ৰাজ্যখনৰ 20 জিলাত হিংসাত্মক প্ৰতিবাদ মাৰাঠী সমাজৰ বন্ধৰ আহ্বানৰ মাজতে হিংসাত্মক ঘটনাক লৈ উত্তেজনা দেশ তথা উত্তৰ পূবৰ বাবে ঐতিহাসিক দিন ৰেল মানচিত্ৰত চুবুৰীয়া বাংলাদেশৰ সৈতে অন্তৰ্ভুক্ত হ'ল ভাৰত পৰীক্ষামূলকভাৱে আগৰতলা আৰু বাংলাদেশৰ মাজত ৰেলৰ চলাচল 1 নৱেম্বৰত ৰেল সেৱাই লাভ কৰিব আনুষ্ঠানিকতা News headlines.